ফ্ৰেণ্ডছ, মই আই জি কিচেনৰ পৰা আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই সদায় অনাৰ্ডাৰে আজি আপোনালোকৰ আগলৈ এখন ঢেকীয়া শাকৰ টেঙা জোলৰ ৰেচিপি লৈ আহিছোঁ। এই গৰমৰ দিনত টেঙা জোলটো সকলোৰে প্ৰিয় নহয় জানো? মই সেইকাৰণে ভাবিলোঁ ঢেকীয়া শাকৰ লগত মাছ দি এখন টেঙা জোলৰ ৰেচিপি বনাওঁ আৰু আপোনালোককো দেখাওঁ মই কেনেকৈ কাটি লৈছোঁ। চাব, দুটা বিলাহী কাটি লৈছোঁ আৰু অকণ আলু কাটি লৈছোঁ। কেৰাহীখন গৰম হয়, তাত মই অকণ মিঠাতেল দিছোঁ। মিঠাতেল গৰম হ'ল, এতিয়া মই তাতে কেইটামান মিঠি গুটি দিছোঁ। মিঠি গুটিকেইটা ফুটিলে তেতিয়া মই তাতে বিলাহী দিছোঁ। বিলাহীকণ অকণ ভাজিব লাগিব। ইয়াতে ঢেকীয়া অকণ ঢেকীয়া থাকিলে বহুত হাত দিছিলোঁ অকণ ভাজাৰ পাছত আলুখিনি দিছোঁ লগতে। আপুনি কিছুমান আলুখিনি বইল কৰি লওক, মই যদি এনেকৈ কাটি দিছোঁ। ইয়াতে এতিয়া অকণমান হালধি অকণ ঢাকি দিব লাগিব। এনেকৈ লৰাই দি গেছটোৰ পৰা চিমত দিব লাগিব। তাৰপাছত ইয়াতে এতিয়া আমি গৰম পানীৰ ৰস দিব লাগিব। মই পানী গৰম কৰি থৈছোঁ, পানী গৰম দি অকণ উতলিলৈ দিব। ইয়াত এতিয়া আমি মাছখন দি দিম। ইয়াত আচলতে এটা আৰু সৰিয়হ দিলে ভাল হয়, মই সেইকাৰণে অলপ সৰিয়হ বটি থৈছোঁ। সৰিয়হ অকণ দি দিম। সৰিয়হটো দিয়াৰ টেষ্টটো বেছি ভাল হয়, সেইকাৰণে মই অকণ সৰিয়হ বটি থৈছোঁ, সৰিয়হ দি থৈছোঁ আৰু এতিয়া অকণমান উতল দিলে আৰু হৈ যাব। লাষ্টত মই অকণমান চেনি দিছোঁ, প্ৰত্যেকটো চুটি দিছিলে মই চেনি দিছোঁ, চেনিটো টেষ্ট অকণ ভাল হয়। আপোনালোকে এবাৰ বনাই খাই চাব, যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকল লোকে নতুনকৈ মোৰ ভিডিঅ'টো চাইছে আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব আৰু তাতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে নতুনকৈ অহা ভিডিঅ'বোৰ তেওঁলোকে লগে লগে দেখা পায়।